এয়া ভেদাইলতা পাত। এই পাতখিনি আমি ভালদৰে ধুই পিচি ল'ম। এক চামুচ থেতালি লোৱা নহৰু, অলপ জালুকৰ গুড়ি, তিনিটা শুকান জলকীয়া, কেইটামান জিৰা গুটি, হালধি অলপ আৰু অলপ সোৱাদ অনুসৰি নিমখ। দুটা বইল আলু অলপ ভাঙি লৈছোঁ। ভেদাইলতাৰ শাক মই পিচি লৈছোঁ। কেইটামান মই শিঙৰা মাছ বাছি নিমখ আৰু হালধি সানি লৈছোঁ। কেৰাহী জুইত পাতি তেলখিনি গৰম হ'বলৈ দিছোঁ। গৰম হ'লে আমি মাছকেইটা ইয়াতে দি ফ্ৰাই কৰিম। এতিয়া আমি মাছকেইটা ফ্ৰাই কৰি ল'ম। মাছকেইটা সিজিছে, আমি এতিয়া মাছকেইটা তেলৰ পৰা উঠাই ল'ম। তেলৰ পৰা এখন প্লেটত উঠাই লৈছোঁ। মাছবোৰৰ তেলখিনিতে আমি নহৰু দিছোঁ, লগত জলকীয়াকেইটা আৰু জিৰাখিনি দি দিছোঁ। নহৰু জিৰা আৰু জলকীয়াখিনিৰ ওপৰত এতিয়া আমি আলুখিনি দি দিম। নহৰু জিৰা আৰু জলকীয়াখিনিৰ লগত আমি এতিয়া আলুখিনি ভাজিছোঁ। আলুখিনি কিছু ভাজ খাইছে, এতিয়া আমি ইয়াতে ভেদাইলতাৰ পেষ্টটো দি দিম। লগত জালুক, হালধি আৰু নিমখখিনিও দি দিম। আমাৰ ভেদাইলতা আলু প্ৰায় ভাজ খাইছে, আমি ইয়াত একাপ পানী দি দিম। প্ৰয়োজন অনুসৰি পানী দিম। আৰু অলপ পানী দিছোঁ। আমাৰ আঞ্জাখনৰ উতল আহিছে, আমি এতিয়া ইয়াত মাছকেইটা দি দিম। মাছকেইটা দি আঞ্জাখন আমি কিছু সময় উতলাম। আঞ্জাখন প্ৰায় হৈ গৈছে। এতিয়া আমি জুইৰ পৰা কেৰাহীখন নমাই থওঁ। এয়া আমাৰ জীয়া মাছ আৰু ভেদাইলতাৰ জালুকীয়া আঞ্জা।